বিজেপিৰ মিত্ৰতা অগপৰ পাপ মোচন নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাৰে নীতিশ কুমাৰ ৰাজ ঠাকৰেক সাক্ষাৎ অগপৰ নাটক চৰকাৰৰ মিত্ৰদল অগপৰ প্ৰতি চূড়ান্ত অপমানজনক এই আক্ৰমণ বিজেপি বিধায়ক মৃণাল শইকীয়াৰ বিধায়ক শইকীয়াৰ দাবী বিজেপিৰে মিত্ৰতা কৰি দহ বছৰীয়া পাপহে খণ্ডন কৰিছে অগপয় তেওঁলোকে যে ভাৰতীয় জনতা পাৰ্টিৰ লগত একেলগে আমি একেগোট হৈ চৰকাৰ চলাইছোঁ তেওঁলোকৰ আচলতে আগৰ পাপবিলাক মোচন কৰিবলৈ এটা সুবিধা পাইছে দলটোৰ সভাপতি অতুল বৰাকে ধৰি অগপৰ প্ৰায়সকল নেতা সম্প্ৰতি ৰাজ্যৰ বাহিৰত নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় পৰ্যায়ত জনমত গঢ়িবলৈ এজনৰ পিছত আন এজন ৰাষ্ট্ৰীয় নেতাক সাক্ষাৎ কৰিছে টিম অগপয় কেইদিনমান পূৰ্বে শিৱসেনাৰ মুৰব্বী ৰাজ ঠাকৰেক সাক্ষাৎ কৰাৰ পিছত শনিবাৰে নীতিশ কুমাৰক সাক্ষাৎ টিম অগপৰ অগপৰ এই অভিযানকো চোকা সমালোচনা বিজেপি বিধায়ক মৃণাল শইকীয়াৰ বিধায়কজনৰ মতে নীতিশ কুমাৰ ৰাজ ঠাকৰেক সাক্ষাৎ অগপৰ নাটকহে ৰাষ্ট্ৰীয় পৰ্যায়ৰ নেতাসকলক সাক্ষাৎ কৰি অগপয় আৱেগহে সৃষ্টি কৰিব বিচাৰিছে বুলি অভিযোগ কৰি মৃণাল শইকীয়াৰ উপদেশ অগপলৈ এ জি পি আচলতে এইবিলাক যে কৰি আছে কেতিয়াবা মুম্বাই গৈছে কেতিয়াবা বিহাৰ গৈছেগৈ এইবিলাক এখন আৱেগিক নাটক তেওঁলোকে মঞ্চস্থ কৰি আছে ঐতিহাসিক অসম আন্দোলনক লৈও তৰল মন্তব্য বিজেপি বিধায়কজনৰ অগপৰ নেতাসকলে আৱেগতহে আন্দোলন কৰিছিল বুলি তাচ্ছিল্য কৰি অসম আন্দোলনক এক প্ৰকাৰ ভুলেই বুলিলে মৃণাল শইকীয়াই বিজেপিৰ গোটেই ইতিহাস জন্মৰ ইতিহাস তেওঁলোকৰ চৰকাৰ চলোৱা ইতিহাস আৱেগৰ ইতিহাস কেৱল ব্ৰহ্মপুত্ৰ উপত্যকাৰ কেইখনমান জিলাক লৈ অসমীয়া জাতি নহয় সেইটোকে তেওঁলোকে বাৰে বাৰে ভুল কৰি থাকে মুঠতে মৃত্যুদল অগপক কৰিব পৰা সকলোখিনি সমালোচনা কৰিছে বিজেপি বিধায়ক মৃণাল শইকীয়াই এয়াই প্ৰথম নহয় ইয়াৰ পূৰ্বেও অগপৰ আত্মসন্মানত আঘাত হনাকৈ বহু সমালোচনাই কৰিছে বিজেপি বিধায়কজনে অগপয় মাজে মাজে এই আক্ৰমণৰ দুৰ্বল প্ৰত্যাক্ৰমণ কৰিছে যদিও বিষয়টো লৈ ৰহস্যজনকভাৱে মৌন বিজেপিৰ শীৰ্ষ নেতৃত্ব কিন্তু কিয় এই মৌনতা প্ৰশ্ন হয় মৃণাল শইকীয়াৰ এনে সমালোচনাৰ প্ৰতি শীৰ্ষ নেতৃত্বৰ সেউজ সংকেত নাইতো কেমেৰা পাৰ্চন নিত্য ডেকাৰ সৈতে মানস জ্যোতি বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট